আজি ডিচেম্বৰৰ 17 তাৰিখ। আজি খানাটো হ'ল পোলাও, মাংস পোলাও। এয়া মাংস, ব্ৰইলাৰ মাংস, আলু, তো পোলাও হ'ল। গৰম গৰম পোলাও কেনেকৈ বনাব লাগে কমেণ্টত সুধিব, শিকাই দিম। এইফালে হ'ল, এয়া কুকাৰত দিছোঁ, ভাজিটো কুকাৰত দি বনাইছোঁ। কেনেকৈ কুকাৰত ভাজি বনাই কমেণ্টত সুধিব, শিকাই দিম। এয়া ভাজিটো কি কি দেখিছেনে, বন্ধাকবি, আলুগুটি আৰু অপইতা জলকীয়া দিছোঁ, কেঁচা জলকীয়া, অপইতা আৰু শুকান জলকীয়া পাঁচফোৰণ দি কুকাৰত বনাইছোঁ এইটো ভাজি। এয়া পোলাও, এতিয়া আপোনাৰ মোৰ কাৰণে বাঢ়িম, এতিয়া মোৰ কাৰণে ল'ম, এতিয়া মোৰ কাৰণে লৈছোঁ। এয়া মোৰ ডাঙৰ দেহৰ কাৰণে বাঢ়িছোঁ। ভাজিটো দেহাক কাষতে দিছোঁ, খাম আৰু।